শীঘ্ৰে বাইহাটা চাৰিআলিলৈকে সম্প্ৰসাৰিত হ'ব গুৱাহাটী পৌৰ নিগমৰ সীমা। এটা গুৰুত্বপূৰ্ণ খবৰ, শীঘ্ৰেই বাইহাটা চাৰিআলিলৈকে সম্প্ৰসাৰিত হ'ব গুৱাহাটী পৌৰ নিগমৰ সীমা। এটা বিগ ব্ৰেকিং নিউজ, শীঘ্ৰেই বাইহাটা চাৰিআলিলৈকে সম্প্ৰসাৰিত হ'ব গুৱাহাটী পৌৰ নিগমৰ সীমা। অহা বৰ্ষৰ পৰা ৰাজ্যবাসীয়ে এইমছত লাভ কৰিব স্বাস্থ্যসেৱা। অহা বছৰত মুকলি কৰা হ'ব গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী দলং। অহা তিনি বছৰত মুকলি কৰা হ'ব কুৰুৱা নাৰেংগী সংযোগী দলং। আৰু তিনি বছৰৰ ভিতৰতেই মুকলি হ'ব শুৱালকুছি পলাশবাৰী সংযোগী দলঙো। আৰু এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি পুনৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, শীঘ্ৰেই বাইহাটা চাৰিআলিলৈকে সম্প্ৰসাৰিত কৰা হ'ব গুৱাহাটী পৌৰ নিগমৰ সীমা। অহা বৰ্ষৰ পৰা ৰাজ্যবাসীয়ে লাভ কৰিব এইমছত স্বাস্থ্যসেৱা। গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী দলং মুকলি কৰা হ'ব অহা বছৰত। অহা তিনি বছৰৰ ভিতৰত মুকলি কৰা হ'ব কুৰুৱা নাৰেংগী সংযোগী দলং। শুৱালকুছি পলাশবাৰী সংযোগী দলঙো তিনি বছৰৰ ভিতৰতে মুকলি কৰা হ'ব। এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি সেই ঘোষণা শুনাব বিচাৰিছোঁ। ভালে লাগিছে এতিয়া এতিয়া কি ক'ম আৰু, যে আমাৰ ছাৰে যে আমাক যিমান ভালকৈ এতিয়া যে পুৰস্কাৰ এইবোৰ চব দিছে, এইবোৰ কাৰণে আমাৰ মনটো ভালে লাগিছে। আৰু আশা কৰিম যে আৰু ভালকৈ আমি অগ্ৰগতি আগুৱাওঁ আৰু আমাৰ যি প্লেচবোৰক সেইবোৰক মানে আৰু সকলক আমি সম্বৰ্ধনা জনাওঁ। যোৱা দুটা বছৰ কোভিডৰ কাৰণে এই অনুষ্ঠান আমি আয়োজন কৰিব পৰা নাছিলোঁ। আজি আমি পুনৰ এই অনুষ্ঠান আয়োজন কৰিছোঁ। 2002 চনৰ পৰা আৰম্ভ কৰা এটা পৰম্পৰা আজি পৰ্যন্ত ৰাখি থবলৈ পাই মই গৌৰৱ অনুভৱ কৰোঁ। অসম চৰকাৰৰ শিক্ষা উপদেষ্টা ডক্টৰ নলী গোপাল মহন্ত ডাঙৰীয়া আৰু